নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিখনৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অসম চৰকাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম এই আঁচনিখন আৰম্ভ কৰিবলৈ যোজা চলাইছে আৰু এই আঁচনিখনৰ দ্বাৰা উপকৃত হ'ব বিশেষকৈ নিবনুৱা যুৱক যুৱতীসকল। এই আঁচনিখনৰ সুবিধাসমূহ ইতিমধ্যে আপোনালোকে গম পাইছে, যিহেতু ইয়াৰ আগতেও এটা ভিডিঅ' দিছিলোঁ যে 1 লাখ টকাৰ পৰা 5 লাখ টকা পৰ্যন্ত নিবনুৱা যুৱক যুৱতীসকলক প্ৰদান কৰিব চৰকাৰৰ তৰফৰ পৰা। আঁচনিখনৰ সন্দৰ্ভত আপোনালোকে বহুতে কমেণ্ট কৰিছিল, বিশেষকৈ মেট্ৰিক ফেইল হ'লে এই আঁচনিখনৰ সুবিধা লাভ কৰিব নে নকৰে সেই সম্পৰ্কত আপোনালোকে জানিব খুজিছিলে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই শেহতীয়াকৈ কেইটামান নতুন তথ্য এই আঁচনিখনৰ সন্দৰ্ভত দিছে। প্ৰথমটোৱেই হ'ল যে মেট্ৰিক ফেইল হ'লেও আপোনালোকে এই আঁচনিখনৰ বাবে আবেদন কৰিব পাৰিব আৰু মেট্ৰিক পাছ সকলেতো আবেদন কৰিব পাৰিবই, লগতে উচ্চ শিক্ষিত যুৱক যুৱতীসকলেও এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। যিহেতু শিক্ষাগত অৰ্হতা লৈ আঁচনিখনৰ তৰফৰ পৰা দিয়া সুবিধা অকণমান বেলেগ হ'ব। সুবিধা মানে হ'ল যিহেতু 1 লাখ 2 লাখ 3 লাখ 5 লাখ টকা পৰ্যন্ত যিহেতু ইয়াত সুবিধা দিব চৰকাৰে। 1 লাখ টকা বা 2 লাখ টকা বা 3 লাখ টকা লাভ কৰিব যিসকল মেট্ৰিক ফেইল সেইসকলে, আৰু লগতে যিসকল মেট্ৰিক পাছ মানে হায়াৰ ছেকেণ্ডেৰী পৰ্যায়লৈকে যিসকলে পঢ়িছে তেওঁলোকক 3 লাখলৈকে টকা দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। আৰু যিসকলে ইতিমধ্যে মাষ্টাৰ কৰিছে, অৰ্থাৎ যিসকল স্নাতকোত্তৰ ডিগ্ৰীধাৰী সেইসকলক 5 লাখলৈকে টকা দিয়া হ'ব। যিসকলে ইতিমধ্যে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাভ কৰিছে বা অন্যান্য প্ৰফেশ্যনেল ডিগ্ৰী লাভ কৰিছে, যদি ইঞ্জিনিয়াৰিঙৰো হয় তেওঁলোকক 5 লাখলৈকে টকা দিয়া হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। আৰু এই সকলো যুৱক যুৱতীক মানে যিসকলক নিৰ্বাচন কৰা হ'ব সেই সকলো যুৱক যুৱতীক এমাহৰ প্ৰশিক্ষণ দিয়া হ'ব আৰু এই প্ৰশিক্ষণৰ সময়ত 10,000 ষ্টাইফেণ্ড দিয়া হ'ব। অৰ্থাৎ এমাহ প্ৰশিক্ষণ দিয়া হ'ব আৰু সকলোকে 10,000 টকাকৈ ষ্টাইফেণ্ড দিয়া হ'ব। আঁচনিখনৰ পৰা লাভ কৰা যিখিনি বেনিফিট সেই বেনিফিট সম্পৰ্কত ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ'টোত মই আলোচনা কৰিছোঁ। কিমান অংশ চৰকাৰে দিব বা চৰকাৰৰ কিমান অংশ থাকিব আৰু কিমান অংশ যুৱক যুৱতীসকলে ৰিটাৰ্ণ কৰিব লাগিব সেই সম্পৰ্কে মই আগৰ ভিডিঅ'টোত আলোচনা কৰিছোঁ। যদি আপোনালোকে চোৱা নাই আগৰ ভিডিঅ'টো চাব। এই আঁচনিৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব। আঁচনিখনৰ যিটো পৰ্টেল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম, এই পৰ্টেলটো আৰম্ভ হ'ব 23 তাৰিখৰ পৰা, মানে 23 তাৰিখৰ পৰাহে আপোনালোকে অনলাইন কৰিব পাৰিব। গতিকে এতিয়ালৈকে যিহেতু ৰেজিষ্ট্ৰেশ্যনৰ কোনো প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই, যদি আপুনি এই আঁচনিখনৰ বাবে আবেদন কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে আপোনালোকে কি গোটাই থ'ব সেইখিনি এতিয়া জানি লওক। এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেটখন আপোনালোকে গোটাই থওক আৰু স্কিল ট্ৰেইনিং চাৰ্টিফিকেট যদি আপোনালোকৰ আছে, মানে আপোনালোকে যদি যিকোনো ধৰণৰ প্ৰশিক্ষণ লৈ থৈছে তেতিয়াহ'লে সেই চাৰ্টিফিকেট যদি এতিয়াও উলিয়াই অনা নাই অতি সোনকালে উলিয়াই থওক। লগতে আপোনালোকৰ আধাৰ কাৰ্ড লাগিবই আৰু আইডেণ্টিটি প্ৰুফ চাৰ্টিফিকেট লাগিব, বেংক ডিটেইলছ লাগিব। গতিকে আপোনালোকে বেংকত যদি আপোনালোকৰ আধাৰ লিংক কৰা নাই সেইখিনিও আপোনালোকে কৰি থওক। ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ লাগিবই, ইমেইল ID আৰু আপোনালোকৰ পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফো আপোনালোকে সাজু কৰি ৰাখক। এই আঁচনিখনৰ বাবে সেইসকলেহে আবেদন কৰিব পাৰিব যিসকল চৰকাৰী চাকৰিয়াল নহয়। অৰ্থাৎ আপুনি যদি চৰকাৰী চাকৰিয়াল তেতিয়াহ'লে আপুনি কিন্তু এই আঁচনিৰ বাবে আবেদন কৰিব নোৱাৰিব আৰু অসমৰ বাসিন্দা হ'বই লাগিব। নতুন আপডেট আহিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।